বিহপুৰিয়াত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। বিহপুৰিয়াৰ ধুনাগুৰিৰ এক নং আউনীবাৰীত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত দুজন লোকৰ ঘৰ আৰু ভঁৰাল ভস্মীভূত হয়। অগ্নিকাণ্ডত পুণ্য সিং মিছং ভঁৰাল আৰু প্ৰফুল্ল মিছং নামৰ লোকজনৰ ঘৰ আৰু ভঁৰাল সম্পূৰ্ণকৈ ভস্মীভূত হয়। অগ্নিকাণ্ডৰ কাৰণ বৰ্তমানেও জানিব পৰা হোৱা নাই। অগ্নিকাণ্ডৰ ফলত বহু লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতি হয়। সোৱণশিৰি নদীৰ পাৰ হ'বলৈ যোগাযোগৰ সুবিধা নথকাৰ বাবে অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী ঘটনাস্থলীত উপস্থিত হ'ব নোৱাৰাৰ পৰিপ্ৰেক্ষিতত সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাসগৃহৰ লগতে দুটাকৈ ভঁৰাল। দুঘৰ মানুহৰ ক্ষতি হৈছে। এঘৰ আছিলে প্ৰফুল্ল মিছং আৰু আনঘৰ আছিলে পুণ্য সিং মিছং। এই দুঘৰৰ ক্ষতি হৈছে। প্ৰথমতে মানে পুণ্য সিং মিছঙৰ দুটা গৃহ য'ত নেকি এটেষ্টকৈ বনোৱা আছিলে আৰু তেখেতৰ এখন মানে ভঁৰাল ঘৰ ধ্বংস হৈ গৈছে আৰু এই জুইত নষ্ট হৈ গৈছে। বিশেষকৈ তাৰ চাইকেল এটা গৈছে, নেচেচেৰী ডকুমেণ্টছ গৈছে, ইউটেনচিল গৈছে আৰু ট্ৰেক্টৰৰ কেজুৱেল গৈছে, টিউবৱেল গৈছে, ৰাইচ গৈছে, অৰ্ণামেণ্টছ গৈছে আৰু পইচা 75,000 যোৱাৰ কথা মোক জনায়। মালিকে কোৱা মতে এঘৰৰ গৈছে 3,00,000 টকা আৰু আনঘৰৰ গৈছে 1,00,000 টকা। বিহপুৰিয়াৰ পৰা হৰেণ বৰা ৰিপৰ্ট, অসম আদিত্য।